মাৰাত্মক ডাক্সৰ কবলত নৱপ্ৰজন্ম। নৱমমানৰ পৰা কণ কণ ছাত্ৰ ছাত্ৰীও এতিয়া ডাক্সৰ কৰাল গাহত পৰা দেখিবলৈ পোৱা গৈছে। আৰু এনে মুহূৰ্তত মোৰ লগত বৰ্তমান উপস্থিত আছে ডাক্সৰ বিৰুদ্ধে 2016 চনৰ পৰা নিৰন্তৰ সংগ্ৰাম কৰি অহা এজন ব্যক্তি, যোৰহাট জিলাৰ চেলেংহাটৰ তুষাৰ পাল। আচলতে কিয় সমাজৰ একদম গাঁৱৰ পৰ্যন্ত শিশু পৰ্যন্ত ডাক্সত আসক্ত হৈছে, কি হৈছে প্ৰকৃততে ঘটনাটো, আমি অকণমান জানিবৰ কাৰণে চেষ্টা কৰিম। আপুনি ডাক্সৰ লগত আপুনি বিৰুদ্ধে যুঁজি আছে, সংগ্ৰাম কৰি আছে 2016 চনৰ পৰা, কিন্তু দেখিবলৈ পোৱা গৈছে যে মৰিয়নীতে শেহতীয়াকৈ দেখিছোঁ যে নৱমমানৰ ছাত্ৰীয়ে ডাক্স লৈছে। এনেকৈ যদি চলি থাকে তেতিয়াহ'লে কিন্তু নৱপ্ৰজন্ম শেষ হৈ যাব, ধ্বংস হৈ যাব। কি ক'ব আপোনাৰ প্ৰতিক্ৰিয়া? এইটো খুব উদ্বেগজনক খবৰ। ইমান সৰু ল'ৰা ছোৱালীয়ে ড্ৰাগছ যেতিয়া লৈছে, ই সঁচাকৈ আমাৰ কাৰণে একদম মানে মানে সাংঘাতিক এটা বেয়া খবৰ। আৰু এই ক্ষেত্ৰত মানে কি হৈছে, যদিও চৰকাৰে বিভিন্ন পদক্ষেপ হাতত লৈছে আৰু চৰকাৰে কিছুমান নিয়ন্ত্ৰণ কোষ আছে, সেই তেওঁলোকে তেনেকৈ ধৰণৰ কাম কৰিলে কিন্তু এই ড্ৰাগছ কেতিয়াও অসমৰ পৰা নিৰ্মূল কৰিব নোৱাৰে। মই একদম গ্ৰেণ্টি দি আপোনাক কৈছোঁ, যি যেনেকৈ যিধৰণে কাম কৰি গৈছে এই নিয়ন্ত্ৰণ কোষবিলাকে, তেনেকৈ নহ'ব। ড্ৰাগছৰ নিৰ্মূল কৰিব হ'লে আমি কি কৰিব লাগিব, জনসাধাৰণক আনিব লাগিব। প্ৰতি গাঁৱৰ, প্ৰতিটো টাউনৰ, প্ৰতিটো এলেকাৰ আমি জনসাধাৰণক একলগ কৰি আমি ইয়াৰ বিৰুদ্ধে কঠোৰ মানে এটা সংগ্ৰাম চলাব লাগিব। প্ৰতিটো জেগাই জেগাই গৈ প্ৰতিটো ঘৰে ঘৰে পাৰিলে যাব লাগিব, তেতিয়াহে আমি পাৰিম। এনেই টিভিত বহি পিনে বা কোনোবা এটা জেগাত বহি এটা এটা ভাষণ দি থাকিলে ড্ৰাগছ কেতিয়াও অসমৰ পৰা নিৰ্মূল কৰিব নোৱাৰে। আৰু যিহেতু দেখিবলৈ পোৱা গৈছে যে অসমৰ মুখ্যমন্ত্ৰী যেতিয়া হিমন্ত বিশ্ব শৰ্মা হ'ল, ড্ৰাগছৰ ব্যৱসায়িক গুলিয়াইছিলে, এনকাউণ্টাৰ কৰিছিলে, কিন্তু এইবিলাক হোৱাৰ পাছতো কোটি কোটি টকা ড্ৰাগছ জব্দ হৈছে। কিন্তু এনেকুৱা ঘটনাবিলাক হোৱাৰ পাছতো কিন্তু ড্ৰাগছ নিৰ্মূল হোৱা নাই। এতিয়া ড্ৰাগছে এনেকুৱা এটা পৰ্যায় পৰিছে, গাঁৱে ভূঞে সোমাই পৰিছে, বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে ড্ৰাগছ গ্ৰহণ কৰে। আচলতে গোটেই ঘটনাটো কেৰুণটো ক'ত আপুনি বুলি ভাবে, বা ইয়াক নিৰ্মূল কেনেকৈ কৰিব পাৰিব? নাই, কেৰুণটো হ'ল কি, আমাৰ সমাজখন চৰকাৰে এটা নিৰ্দেশ জাৰি কৰিছে বা চৰকাৰে বিভিন্ন পদক্ষেপ হাতত লৈছে, আমি তাত অস্বীকাৰ নকৰোঁ বা প্ৰশাসনো কৰিছে, কিন্তু আমাৰ সমাজৰ বিভিন্ন মানুহে, সমাজৰ বিভিন্ন শ্ৰেণীৰ মানুহবিলাকে কি কৰিছে, একো কৰা নাই, মনে মনে আছে। তেওঁলোকে ভাবিছে যে মোৰ ল'ৰাটো যেতিয়া খোৱা নাই, আনে যি কৰক ধ্বংস হৈ যাওক, এইকাৰণে আমাৰ এই নিৰ্মূল কৰিব পৰা নাই। আমি বিদ্যালয় দেখিছোঁ সৰু সৰু ল'ৰা ছোৱালীবিলাকে এই ড্ৰাগছ ভাং ইত্যাদি খাইছে, আমি নিজে ধৰিছোঁ, আমি গাৰ্জেনক মাতি আনিছোঁ, কিন্তু তথাপিও এই বস্তু নিৰ্মূল হোৱা নাই। আৰু মই ভাবিছোঁ এনেকৈ চলি থাকিলে এটা সময়ত, বেছিদিন নাই, 5 বা 10 বছৰৰ ভিতৰত সমগ্ৰ আমাৰ যুৱ সমাজ একেবাৰে ধ্বংস হৈ যাব। আৰু ইয়াক নিৰ্মূল কৰিবলৈ হ'লে আমি সকলো একগোট হৈ, তেনেকৈ মানে নিয়ম মাফিক নহয়, মই যেনেকৈ আজি 2015-16 চনৰ পৰা নিৰন্তৰভাৱে সমাজত এই কামটো কৰি আহিছোঁ, যে মই অৱশ্যে এইটো ঠিক মুখ্যমন্ত্ৰী মহোদয়ে যথেষ্ট পদক্ষেপ হাতত লৈছে, সেইটো আমি স্বীকাৰ কৰিবই লাগিব, কিন্তু কি হৈছে গ্ৰাছৰুট কি হৈছে, তলতো হোৱা নাই না তেনেকৈ। আৰু ছবিখনটো আপুনি দেখি আছে, প্ৰকৃততে হৈছে কি, ড্ৰাগছৰ নিৰ্মূলৰ কাৰণে চৰকাৰী পদক্ষেপবিলাক, যথেষ্ট এন জি অ' আছে, ড্ৰাগছ নিয়ন্ত্ৰণ কোষ আছে, এইবিলাকক কেনেকুৱা পদক্ষেপ দেখিছে? নাই, এন জি অ'বিলাকটোতো এন জি চৰকাৰে এন জি অ'বিলাকক কোটি কোটি টকা দিছে, তেওঁলোকে সঁচাচি সঁচাৰ্থত কাম কৰিছে নাই কৰা, সেইটোতো এটা চোৱা চিতা কৰা নাই। আমি মই বিশেষকৈ এটা টকা নোলোৱাকৈ চৰকাৰৰ পৰা বা কোনো সংগঠন, কোনো এটা কাৰো পৰা এটকা নোলোৱাকৈ যদি নিৰন্তৰভাৱে 2016 চনৰ পৰা কাম কৰি আছোঁ, বিভিন্ন পৰ্যায়ত কাম কৰি আছোঁ, কোনো আমাকতো চৰকাৰে একো দিয়া নাই আৰু নালাগেও আমাক, আমাৰ সমাজখন ভাল কৰিবৰ কাৰণে আমি যিকোনো কাম আমি কৰিব পাৰোঁ। এতিয়া দেখিবলৈ পোৱা গৈছে যে মৰিয়নী এগৰাকী নৱমমানৰ ছাত্ৰীয়ে ড্ৰাগছ আসক্ত হৈ আছে আৰু তেওঁ ড্ৰাগছ এৰিব বিচাৰিছে কিন্তু এৰিব পৰা নাই। এনেকুৱা বহুত ছাত্ৰ ছাত্ৰী আছে বা হয়তো যুৱক আছে যিসকলে ড্ৰাগছ সেৱন কৰে, ড্ৰাগছৰ কবলত পৰিছে, কিন্তু ড্ৰাগছৰ পৰা তেওঁলোকে মুক্ত হ'ব পৰা নাই। দৈনিক তেওঁলোকে 1,000-3,000 টকাৰ ড্ৰাগছ কিয় কৰি খাই তেওঁলোকে গ্ৰহণ কৰে। আপুনি এনেকুৱা ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কিবা পদক্ষেপ কৰা চিন্তা কৰিছে নেকি, বা এই ছাত্ৰ ছাত্ৰীসকলক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত? নিশ্চয় নিশ্চয়, এইটোতো আমি কৰিবই লাগিব, চিন্তাটো কৰিবই লাগিব, এনেকুৱা পদক্ষেপ হাতত ল'ব পৰা যায়। যদিহে এই ক্ষেত্ৰত আমাৰ অভিভাৱকসকল আগবাঢ়ি আহে, আৰু মই বিশেষকৈ এটা কথা ক'ব পাৰোঁ যে কিবা এটা চেষ্টা মই কৰিব পাৰোঁ ব্যক্তিগতভাৱে যদি অভিভাৱকসকল আমাৰ লগত আগবাঢ়ি আহে। আৰু ই সঁচাকৈ যদি সেই ব্যক্তি বা সেই ছাত্ৰ বা ছাত্ৰীগৰাকীয়ে যদি ইচ্ছা কৰে যে মই ড্ৰাগছ এৰিম, তেতিয়া মই ভাবোঁ যে নিশ্চয় পাৰিব, কাৰণ ছেল্ফ কনফিডেঞ্চটো খুবেই প্ৰয়োজন, আত্মবিশ্বাস লাগিব, আত্মবিশ্বাস হ'লে আৰু আমাৰ নিচিনা মানুহ আগবাঢ়ি আহে যদি, তেতিয়া নিশ্চয় নিৰ্মূল কৰিব পৰা যাব। এইখিনি কথা আচলতে এইজন সমাজকৰ্মী, যিজন সমাজকৰ্মীয়ে 2016 চনৰ পৰা ড্ৰাগছৰ বিৰুদ্ধে, মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে নিৰন্তৰ তেওঁ সংগ্ৰাম কৰি আহিছে, যুঁজি আহিছে, কিন্তু এই যি তেওঁ যিখন যুঁজ আচলতে এই যুঁজখন তেওঁ যেনেদৰে দিছে, যদি চৰকাৰে, যদি বিভিন্ন স্তৰত যিবিলাক এন জি অ' আছে বা স্বেচ্ছাসেৱী সংগঠন আছে বা যিবিলাক চৰকাৰী যন্ত্ৰ আছে, এইবিলাকে যদি ভালদৰে যদি কৰিলে হয়, আজি কিন্তু এই ভয়াৱহ পৰিস্থিতিটো উদ্ভৱ নহ'লহেঁতেন, তাক লৈ তেওঁ ক্ষোভো আছে। যেনেধৰণে আচলতে এই সংগঠনবিলাকে কাম কৰিব লাগিছিল বা যিবিলাক চৰকাৰী যন্ত্ৰ আছে সেইবিলাকে কাম
কাম করা হলে হয়তো আজি এনেদরে ডাকসর করাল গাঁত হয়তো নবপ্রজন্ম নপরিলহেতেন। আর একটা কথা উল্লেখ করেছে, যী নবমানব ছাত্রী সেই ছাত্রীগীক সহায় আগবাব, আপনি সহায় আগবাব সেই যদি ছাত্রীগী যদি ডাকসরপা যদি পরিত্রাণ পাব বিচার, আপনি সহায় আগবাবলে ইচ্ছুক? নিশ্চয় নিশ্চয়, সেই ক্ষেত্রে অভিভাবক আমার যোগাযোগ করব, আমি যান পো মানে এই বস্তু এনেকা নয় কেন ধরনের হেক আপনি কেবাজন আমি দেখি পূর্বতে আপনি বহুত ডাক্স আসক্ত যুবক আপনি ডাক্সরপা পরিত্রাণ দিছিল কেন করে আপনি এই বস্তু হল কি? প্রথম কথা হল কি, আমি একটা কাউন্সিলিং করবো, যিকজন ব্যক্তিয়ে বা যিকোনো লড়াছলী ছাত্রছাত্রীয় ডাক্স আসক্ত হয়ে আছে আমি অকলশরিয়াকে বহু একটা কাউন্সিলিং করবো। কাউন্সিলিং করার পিছত লাহে লাহে, কারণ সেইবিল স্টুডেন্ট হল সেইবিল ছাত্রছাত্রী আমার মানে আমার সম্পদ, তেখেতসকল আমি এৰি দিব নোৱাৰো, কিবা কারণে আসক্ত হয়েছে ঠিক আছে, আমি তেওঁলোকক ঘূৰাই আনিব লাগিব। এই ক্ষেত্রে মই ভাবিছো যে তেওঁলোকৰ প্রথম কথা হল কাউন্সিলিং, আৰু তেওঁলোকক মৰম দিব লাগিব আৰু একদম আকোৱালি লৈ তার মজতে আমার কিছুমান ধরো এটা হেৰি আছে, আমার যোগাসন আছে, প্রাণায়াম আছে, সেইবিল নিয়মিতভাবে করাব লাগিব, আর লাহে লাহে অত সময় লাগিব, হয়তো মই ভাবিছো ছমাহমান ভিতর এৰিব পাৰিব। নিশ্চয়কৈ মই এইটো কথা মই সেই পৰিয়ালক জনাব বিচাৰিছোঁ, যদি আপোনালোকে এইজন যোৰহাট জিলাৰ চেলেংহাটৰ এজন ব্যক্তি তুষাৰ পাল নাম চেচুত ঘৰ, যদি সেই পৰিয়ালৰ যদি এই ব্যক্তিজনৰ লগত যোগাযোগ কৰে তেতিয়াহ'লে তেওঁ সেই ছাত্ৰীগৰাকীক এই ডাক্সৰ কবলৰ পৰা তেওঁ পৰিত্ৰাণ দিবলৈ তেওঁ চেষ্টা কৰিব। এইখিনি কথা আজি ডাক্সৰ লৈ পিনে আমি সমাজকৰ্মী তুষাৰ পালৰ লগত কথা পাতিলোঁ, ধন্যবাদ।